Ω μαμά! Ω πα! Τι δίνεις και λίγο θελήσε! Καλέ θελήσε! Του μα έκανε κουά! Μου θελήσε ο παιγνά παιγνή μαζί τη! Μου έκανε διά! Τι μα κατήσε! Κατήσου! Μα μοντών διόξουν! Ω σοκλέτ λάγε! Ρόμπα! Λουά! Mama. Oh. Business halke koi wasam. Mu ka iso hai milaisa. Jua jua. Ei ro tu bor koi dise. Gorom a he golaro. Ore da. Ei khorbona ke hol no hoy. Ki hol? Chaul kita bohai silu he gas tu ke koi dekile. Moi book koi thisu ta patake cylinder tu ani desun. Ei tohte bile ki khobd koi thakao. Ei arono ki khobd kobo lage. बगिराम এবিলাক নাম দি মাতিলে মই বেয়া পাইছো ভিতৰ থাকে কাস্টমাৰ ভৰি আছে ন বাহিৰত বহি থাকোতে গম পাইছো আগতে কৈছিল মু গাধুটা কোনে কোনে ফটো উঠাইছে এ তই গাধুটা কোতে মই ফটো কিয় উঠাম তেতালে মু উডগে মুডগে ফটো কিয় উলাইছে এ নিউজত পাইছ ন 8টা বজাত দিছে প্ৰাক চেনেলত ধেমালি কৰি বলাইছে কথাই ফটো উলাইছে মই খালি ভালকে ধুইব নোৱাইছো আচ্ছা ৰচন কত ফটো উলাল পইছা কি মোৰ সপোনটো পুৰা হল বুইছ মহাত্মা গান্ধী পিছত যদি ফটো দিব লাগে মই তোৰ নামটো কৈছো একোচা চুলি দিছে না দিছা খালি ভালকে ধুব নোৱাৰিছো আৰে ইয়াৰ হাতত এইটো মুদ্ৰা এইটো দেখোন মই ৱেলেক্সত দেখোন 10-20,000 টকা ঘটিব পাৰে কি ভাবিছে পয়সা তো তমুক দি দে পয়সা চাও মই ভকুৱা আছো জানে পাছে কিয় মো গাধা ফটো আপুনি বাহিৰত উলিয়াই দিম বুলি ভাবিছে না একো নুলিয়াও মো মানে সন্মান তো আপুনি খাই দিম বুলি ভাবিছে নহয় কেত মই তোমাক পয়সা তো দেছো মই নিদিছে লাগিলে বেলেগ এখন মই কাপোৰ কানি খুলি উঠি দিছো না মোক এখন ফটোয়ে লাগে দে না এখন ফটো মই দিব নোৱাৰিছো না তোমাক কথাটো শুনছোন অবশ্যে এখন ফটো আপুনি মই চেহাত মাজত কি বিচাৰি পাইছে কিবা পাইছো মই বহুত কিবা দিব নোৱাৰিছো 200 টকা দিম হলনে পয়সা দি মই চেহাত বেছি বনোৱাইছো 300 गेसर दबदपा এইটো তোৰ বুক নহয় নহয় আৰক্ষণ এতিয়া মই তাত গৈ সম্পূৰ্ণ অসমীয়া কম এ জি ক কৈ থাকিবি মুঠতে ইয়াতে বুকখন আছে পইচা আছে পটাপট সিলিন্ডাৰটো ভৰাই আনি দে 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 যা যা খুনকালে আহিবি কিন্তু দেই নকৰিবি দে হাত নহলে খাবলৈ পাবি আৰু দিয়া না নাই অ পাতলা দে কি অসমীয়া বুজি নাপাওঁ কি দিয়াছো দিয়াছোন কৈ আছে 100 টকা এটাহে এনেকে 100 দি 3000 মান হলগে আজি লাগে ঘুৰাই দিয়া নে এ তে অহা মাহত একে ক্লিয়েকে দিম নিজৰ বুলি এনেকে কোৱা চাই মা মান হল তেবলে কৈছিল নেকি বা তই নিজে কৈছিলি দিয়াছোন খাতাং দিম আটহ আটহ পইচা সুসা নাই আটহ মুগা দুখ নাছে এসা মই লাটপুত জতে বেছি পাইছো ততেই দিছো আরে মই বইনা দিয়া মাল তই কিয় বিক্ৰী কৰবি নিজৰ বুলি মুখ ভাঙিব লাগে মাৱালি উলাইছ মুখৰ ভাষা মাল হে মাল তনো কি বেহৰ বাৰি আউটপোষ্ট বেহৰ বাৰি আউটপোষ্ট বেহৰ বাৰি আউট
নতুন ডাভ পিংক সফট স্মুথ গ্লোয়িং সালৰ বাবে আৰু নিহাৰ নেচাৰেলছ জি ডি এ ঘন ধুনীয়া চুলি।